আজি ভিডিওটো আৰম্ভ কৰিছোঁ হাহুবৰী আলোচনাৰ পৰা। আচলতে আলোচনা হৈছে ভাদমহীয়া নামঘৰত দিবলগীয়া শৰাইখনক লৈ। মায়ে পৰখিৰ পৰা কৈ আছে লিষ্টখন বনাব লাগিছিলে, কথাখিনি পাতিব লাগিছিলে, আজি তাকে সময় উলিয়াই ৰাতিপুৱা ভাগতে বোলো নাই কথাখিনি পাতি লওঁ, বস্তুবিলাক ভালকৈ লিখি লওঁ, নহ'লে যে পাছত ইমান খেলিমেলি হ'ব নহয়। তাকে আজি আকৌ ৰাতিপুৱাৰ পৰা কি হ'ল, মোৰ মানে চেলেং চাদৰখন বিচাৰি পোৱা নাই। কাইলৈ পিন্ধি যাবলগীয়া বস্তুখিনি ৰেডি কৰিছোঁ, চেলেং চাদৰখন বিচাৰি পোৱা নাই। ইমান খং উঠিছে নহয়, মানে ময়ে ভুলকৈ ক'ৰবাত ভৰাই দিলোঁ নে এওঁৱে খেলিমেলি কৰিলে, একো ধৰিবকে পৰা নাই। এমাহ ঘৰত থাকিলোঁ যে বস্তু কিবা মানে ওলট পালট হৈ থাকিলে, উপায় নাই, মোৰ চেলেং চাদৰ নহ'লেও কাম চলিব। কিন্তু বস্তুবিলাক যদি নামঘৰৰ শৰাইত দিবলগীয়া বস্তুবোৰ যদি খেলিমেলি হয় বা থাকি যায় তেতিয়াহ'লে বহুত দিগদাৰ হ'ব। তাকে লিষ্টখন আগতীয়াকৈ বনাই লওঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। এইফালে লাইন গেছ কাটি দিলে, ইয়াতে কোমোৰা ভাজি বনাই আছোঁ ইণ্ডাকশ্যনত। এইফালে ভাতো বনালোঁ, ভাত হৈ গ'ল, এতিয়া এইটো বনাই আছোঁ কোমোৰা ভাজিতে, মাছো দি দিছোঁ, এবাৰ অফ কৰিম আৰু। বৰ দিগদাৰ হয় ন, খবৰ নাপালোঁ আকৌ, এতিয়া ইণ্ডাকশ্যনখনে আজি বচালে বুলিহে আমাক। জহা চাউল এইখিনি গোটেইখিনিয়ে বনোৱা হ'ব, ইয়াতে 1 কেজি আছে। তাৰপাছতে এয়া হেৰি চাহপাত, কাজু আৰু 1 পেকেট, তাৰপাছতে নিমখ লাগিব প্ৰসাদৰ কাৰণে। এইখিনি বস্তু হৈ গ'ল, মই এইখিনি আকৌ ৰাতিপুৱা লাগিবই নহয় কাইলৈ, এইখিনি কাৰণে একেবাৰতে চাই থৈ দিছোঁ, কিবা নাই নেকি। এইফালে আছে ফল মূল, অঁ নহয় এইখিনি হেৰি একে, এইখিনিও হেৰি বস্তুৱে, মজুল অকে ঘিউ, আকৌ ইয়াত নিমখ এপেকেট আছে, এইখিনি বেলেগ। তাৰপিছতে ইয়াত সেইখিনি চাকি আছে আৰু তামোল পাণ আছে। তাকে কালি ৰাতি আৰু ভিডিঅ' কৰা নহ'ল, মোৰ ওলাই মেলি প্ৰায় হৈছে আৰু। লৈ এইযোৰ ড্ৰেছ পিন্ধি আহিছে ন, কেলে এইযোৰ পিন্ধাই আনিছো গম পাই নাই, ইটো এতিয়া পাগৰি ফুৰিব নাম ঘৰত, সেইটো কাৰণে। প্লাছ আৰামো আছে ন বাবু, কালি আৰু ভিডিঅ' কৰা নহ'ল, একেবাৰে ওলোৱাহে দেখালো। অঁ কিবা ক'বা, অঁ আইতা গ'লগৈ কৈছে, মানে কি হ'ল মোক কথা ক'ব নিদিয়ে। এই মায়ে এই লিষ্ট যে বনাইছিলোঁ সেইদিনাই ক'লে যে পাৰিলেবি সোনকালে ওলাবা, অকণমান ভিডিঅ' চিডিঅ' কৰি দিবা দেই ভালকৈ। তাৰপিছত মই বোলো অঁ হ'ব, আজি আকৌ কি হ'ল মানে এওঁ ঘৰত থাকিলে যে, তাৰপিছতে ইয়াক শুই থাকোঁতে ময়ো টোপনি গুচি গ'লোগৈ, মায়ে উঠাবলৈ বেয়া পালে আৰু ই সাৰ পাব বুলি, তাৰপিছতে এওঁ মাক থৈ আহিলেগৈ। মই সাৰ পাওঁতে 12 বাজিলে নেকি ন, 12 বাজি গ'ল, ইমান বেয়া লাগিছে, আৰু কিবা গাটো বেয়া লগা নিচিনা লাগি গ'লগৈ, শুই দিলোঁ যে দিনটো। তাৰপিছতে কি কৰিলোঁ, সেইকাৰণে এতিয়া গুচি আহিছোঁ, ইয়াত থবিটো যিমান পাৰোঁ, মায়ে মন কৰিছে ন অকণ অকণকৈ ভিডিঅ' কৰি দিব লাগিব যিমান পাৰোঁ। তাৰপিছতে সেয়াই ওলাই গৈ আছোঁ, কিবা ক'বা হা, অঁ মা মা ধুনীয়া লাগিছে কোৱা, অঁ তাৰ ভাষা তাৰ দোৱান, অঁ ঠিক আছে আমি গৈ থাকোঁ, আমাৰ নামঘৰটো অকণমান দূৰ গম পায়, আৰু তাৰ নামঘৰটো আকৌ তেনেই ওচৰতে, হেৰিবিলাক চব শুনি থাকি, দবা কোবোৱা নাম লোৱা এইবোৰ চব শুনি থাকি, কিন্তু হেৰি ইয়াত নামঘৰটো অকণ দূৰ, নামঘৰখন ইয়াৰ পৰা 5 মিনিটমান লাগে গাড়ীত যাব লাগে, নহ'লে আমি নামঘৰ পালোহি। বৰষুণ দিছে যে লৈ আনিবলৈ আইতাক আহিছে, এয়া আইতা দেখি খুচি গৈছে ন, আইতা বহুত ভাল পাইছে, যোৱা আইতা চলি যোৱা। নাই আহি পাইহে গম পাইছোঁ আমি ঠিক সময়তে আহিছোঁ, নামঘৰত একোৱে আৰম্ভ হোৱাই নাছিলে আৰু গোপিনীসকলো অহাই নাই, নিচিনা লাগিছে
সসাগে প্রথম আইজা নমু নমু ঘর ন নমু নমু ঘর প্রথম আইজা চাইছে অ মুলে চোৱা নাই এফালে চাইছে আমনি নাই এইফালে চাই আছে থর লাগে এনেকৈ মই প্ৰথমতে এখন এখন তামোল পাণ দি পেলাই গোপিনীসকলক সেৱা কৰি ললোঁ আমার লয় যে এইফালে চাকত বহি আছে এওঁলোকৰ হাততে দি থৈছোঁ কাৰণ নহলে আৰু ধৰিবলৈ মানুহ নাই ন ওচৰৰ সকলোবিলাক চোন কামত লাগিয়ে আছে এতিয়া আমি সেৱা কৰি লওঁ আহক আমি ইয়াৰ পৰাই কৰিম ন বাতি মই ধৰিছোঁ আপুনি বাতি আনিলোঁ চিনি নাপাওঁ বেলেগ লৈ আহি অঁ আহিলোঁ অঁ আহিছে বাবু বাহতে দিছোঁ দেই বাহতে দিছোঁ আমি হৰাই দিয়া বোৱাৰী কেইগৰাকী দেখাইছোঁ দেই এই আছ চবে বহি আছে একদম এইফালে চাওক এইফালে দীপাব খাইছে আৰু ন ইমানেই ধুনীয়া বজাই নহয় নেগেৰাণী বুলি কয় বিৰাট ধুনীয়া বজায় এনেকৈ বজাই আছে মই চাই আছোঁ আগৰ পৰা মানে শুনি থাকোঁ মায়ে বজাই বুলি ভাল লাগিছে নাই মই ধুনীয়া মাতটো দেখি দিছে নাই এক্সপাৰ্ট মই চাই লওঁ মানে মাহঁতি আগৰ পৰা একদম পূৰা এক্সপাৰ্ট মানে নামঘৰৰ মানে একদম মেইন আৰু গোপিনীৰ ভিতৰত মাহঁত মেইন আছিলে মই চাউলৰ জেগাটোলৈ গুচি আহিছোঁ
ตอนนี้มันเนี่ยดูเนี่ยอ่ะว่าไม้มันเนี่ยโคตรนิยมจังเลยอาจจะไอ้เครื่องมือของคุณสักคำหนึ่งใช่ไหมเอเวลก็มันเนี่ยมากมาที่มาที่เนี่ยอะรู้บุกุเต้ไปเอาคนเอาไปเลยมาที่เนี่ยมันเนี่ยบุกุที่บ้านที่เบียร์บุกุจังเลยมันเนี่ยมาเนียนี่เที่ยวบุกุมันเนี่ยมากมันเนี่ยพิเศษพิเศษเยอะแยะทั้งเลยกันเมาที่สุกเลยแต่สุดท้ายที่ที่เหรอเนี่ยกรรมที่มันทุนยาเลยใช่ไหมใช่วันนี้มันทะเลเลยวิดีโอละก็อีกไปดูแต่สุดท้ายที่ที่มันก็รักที่สุดที่ตอนนี้ตอนที่คุณสมบัติอยู่ที่สุดแต่ตอนนี้มาแต่มันก็ที่นี่ก็ไปมุกที่เคยดีใช่ไหมตอนนี้ก็แฮปปี้เลยส่วนলয় এতিয়া ককাই বায়খতে ফোনত কিবা কিবা চাই আছে যে হেবিলাক সাবলে কৈছে সক এফালে মনায় গান চাই আছে গান চাই নাছিলেও আজি দিনটো হি তেনেকৈ কটাই দিছে বৰ বেছি একো আমাক দিদা কৰা নাই বৰু আৰু লয় মানে এটা কথা ভাল কি যাৰ তাৰ লগত থি থাকিব পাৰে মানে একো আমনি কৰি নাথাকে মানে বাকী সেয়াই আৰু খালি যিটি বস্তু মুখত দি দিয়ে বুলি ভয় লাগে যে সেইটো কাৰণে মন কৰি থাকিব লাগে আৰু বাকী ইমান একো দিগদাৰ নাই প্ৰথমবাৰ গোপিনীয়ে চাহ খাওঁতে কি খালে দেখাবলৈ থাকিয়ে গ'ল ছেকেণ্ডবাৰত এয়া কালাকান আছিলে যে নহয় আমাক লয় ইমান ধুনীয়াকৈ ভাইটিতে ধৰিছে নামটো কি তোমাৰ কুণাল কোন স্কুলত পঢ়া আদৰ্শ বিদ্যা ভৱনত পঢ়া ইমান মৰম লগা আমাৰ লয় আজি লয় ন তোমাৰ দাদা ন কাকা এইটো কাকা ন তোমাৰ ইমান ধুনীয়াকৈ ধৰি দিছে নহয় ইয়াক বাহিৰলৈ গ'লে ইয়ে ধৰেগৈ থাপ মাৰি হয় নে দুটা আহিলে ন তুমি এনেকে খোৱা জানো ইমানে জমনি ঘটনা এটা হ'ল নহয় গোটেই বস্তুখিনি বজাৰ আমাৰ এওঁ কৰিছিলে যে নামঘৰত এতিয়া পায়সৰ বাতিখিনি বিচাৰি পোৱা নাই এওঁ ৰাতিপুৱা থৈ গৈছিলেহি মায়ে ফোন কৰি দিলে বাতি বিচাৰি পোৱা নাই বুলি কেনেকুৱা অৱস্থা হৈছে এওঁ মানে টেনশ্যনত ঘৰত যেনেকৈ আছিলে তেনেকৈ গুচি আহিলে মই দেখি বোলো আপুনি ফটা টি চাৰ্টটো পিন্ধি আহিলে তেওঁ বোলে নাই মোৰ ইমান চিন্তা লাগিলে মই একো ভাবিবলৈয়ে নহ'ল গুচি আহিলোঁ মোৰ দেখিয়ে হাঁহি উঠিছে মানে এওঁ আহি বিচাৰি দিলতহে বাতিকেইটা বিচাৰি পাইছোঁ নহ'লে আজি হ'লেই সেইদিন আৰু এইফালে য'তে ত'তে পানীবোৰ পৰি থাকে যে ইমান ভয় লাগে নহয় মানুহবোৰ পৰে বুলি মায়ে তাকে দেখি ৰখিব পৰা নাই মচি আছে অথনি আগবেলাটো ময়ো মচিলোঁ দেই দুবাৰমান মোৰ মানে বুকু কঁপি থাকে কোনোবা পৰিব বুলি তাৰপাছতে এতিয়া এয়া হৈ গ'ল নহয় পায়সৰ বাতিবিলাক ভাগ কৰি আছে তাকে দেখি ভাল লাগিছে নে বাৰু খাও খাও লাগিছে খাব পাম আৰু অলপ পাছত নহয় লয় ইমান ধুনীয়াকৈ এওঁ দুগৰাকী চাই দিলে বাইদেউ আৰু ওচৰৰে নতুন
আজি নমু নমু কই কেনে লাগিলে আজি নমু নমু কই কেনে লাগিলে হম আজি কেনে লাগিলে নমু নমু অনেকে কইছিল ন দেখি ধুনিয়া কই কাম ভাগ হৈ গল এতিয়া গোপিনী সকল ভকত সকলো গল আমি তাকে এনেই লাষ্টত ৰখি মেলি কেনেকুৱা ধৰণৰ হ'ল কি কি অভিজ্ঞতা অকণমান থিয় হৈ পাতি ল'লোঁ তাৰপাছতে নামঘৰ চাফ চিকুণ কৰাও হৈ গ'ল এতিয়া ধুনীয়াকৈ সেৱা ভাগ লৈ মেলি আৰু যামগৈ লাহেকৈ তাকে বছৰটোলৈ আজৰি হ'লোঁ আৰু ভাদ মাহত এই নামঘৰত শৰাইখন দিয়া আৰু এটা চিন্তা এটা থাকে ন কেতিয়া কেনেকৈ দিব পাৰিম কি হ'ব সকলোৰে মানে সময়বিলাক মিলিবনে বিশেষকৈ মাইকী মানুহৰ সুবিধা অসুবিধা কথাও থাকে যে নহয় জানো তাকে ডাঙৰ চিন্তা এটা আজি মাৰ গ'ল আৰু মাহঁতৰো বিশেষকৈ বহুত আশা থাকে যে শৰাইখনক লৈ তাকে আজি দি দিব পাৰিলোঁ সকলোৱে মিলি চুবুৰীয়া আৰু আপোনালোককতো সকলোকে দেখালোৱে যিমানখিনি চুবুৰীয়া আমি মিলি শৰাই দিলোঁ আজি তাকে সকলোৰে ভাল হওক আৰু দেই ধুনীয়াকৈ এইটো পৰিৱেশ যাবলৈ ওলোৱা সময়ত সেৱা ভাগ লৈছোঁ দেই মা হে ঈশ্বৰ তুমি যাতে আমাৰ মনৰ বাঞ্ছাবোৰ পূৰণ কৰা আমাৰ জীৱনত থকা বাধা বিঘিনিবোৰ নেওচি যাতে আমি আগবাঢ়ি যাব পাৰোঁ প্ৰভু তোমাৰ কৃপাৰ সাগৰত ঠাই দিয়া আমাক প্ৰভু আৰু এইখিনিকে কওঁতে দিওঁতে থওঁতে লওঁতে অনেকখিনি অপৰাধ হ'ব পাৰে সৰ্ব অপৰাধ মাৰ্জন কৰি আগলৈকে শক্তি চাই ভক্তি কৰিবলৈ আমাক সাহস দিয়া প্ৰভু এই প্ৰাৰ্থনা প্ৰভু কৃষ্ণ ধুনীয়াকৈ বছৰটোলৈ শেষ হ'ল আৰু হয়নে আজৰি হ'লো ভগৱন্তই কৃপা কৰিলে সঁচাকৈ ভাল লাগিলে ভিডিঅ'টো আজি ইয়াতে শেষ কৰি দিওঁ বাই বাই।